কৃষকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বৃদ্ধি পালে গঁড়ৰ সংখ্যা। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছিল ব্যাঘ্ৰ প্ৰকল্পত কৰা হৈছিল গঁড় গণনা, আৰু এই গঁড় গণনাত বৃদ্ধি পাইছে 200টাকৈ গঁড়। ৰাষ্ট্ৰীয় উদ্যানখনত 200টাকৈ গঁড় বৃদ্ধি পোৱাৰ খবৰ আহি পৰিছে। এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলক এই সন্দৰ্ভত জনাইছো বিস্তৃত তথ্য। কাজিৰঙাত বৃদ্ধি পালে গঁড়ৰ সংখ্যা, গড় গণনার ফলাফলত বৃদ্ধি পালে 200টাক গড়। এশিঙিয়া গড়ৰ গণনা কার্য শেহতীয়াকৈ চলোৱা পরিলক্ষিত হয়েছিল কাজিরঙার রাষ্ট্রীয় উদ্যানত। রাষ্ট্রীয় উদ্যানখনের ব্যাঘ্র প্রকল্পত শেহতীয়াকৈ চলিছিল গড় গণনা প্রক্রিয়া, আর গড় গণনা প্রক্রিয়ার বাবে জীপ চাপাহী পর্যন্ত বন্ধ করে দিয়া হয়েছিল শেহতীয়া তিনিটা দিন। আর তার পাছতেই এশিঙিয়া গড় গণনার ফলাফলত পোৱা গল মুঠ 2613টাক এশিঙিয়া গড়। প্ৰাপ্তবয়স্ক মতা গড় 750টা, প্ৰাপ্তবয়স্ক মাইকী গড় 903টা এই গড় গণনাত ওলাই পৰিছে। আৰু এই গণনাত লিংগ চিনাক্ত নোহোৱা গড়ৰ সংখ্যা পোৱা গৈছে 170টা। প্ৰাপ্তবয়স্ক 170টা, লিংগ চিনাক্ত কৰিব নোৱাৰা গড় উদ্ধাৰ কৰা হৈছে। তাৰ সমান্তৰালকৈ অপ্ৰাপ্তবয়স্ক গড়ৰ ভিতৰত মতা গড় পোৱা গৈছে 116টা, আৰু অপ্ৰাপ্তবয়স্ক মাইকী গড়ৰ সংখ্যা 146টা পোৱা গৈছে। ইফালে অপ্ৰাপ্তবয়স্ক গড়ৰ তালিকাত লিংগ চিনাক্ত নোহোৱা গড়ৰ সংখ্যা আছে 103টা। আৰু 1-3 বছৰ বয়সৰ গড়ৰ সংখ্যা 279টা পোৱা গৈছে এই গণনাত। আৰু পোৱালি গড়ৰ সংখ্যা পোৱা গৈছে 146টা। শেহতীয়াকৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ব্যাঘ্ৰ প্ৰকল্পত চলোৱা হৈছিল গড় গণনা প্ৰক্ৰিয়া, আৰু গড় গণনা প্ৰক্ৰিয়া চলোৱাৰ পাছতে ফলাফল আহি পৰিছে। পূৰ্বতকৈ 200 গড়ৰ সংখ্যা বৃদ্ধি হৈছে। 1-3 বছৰ বয়সৰ গড়ৰ সংখ্যা 279টা, আৰু পোৱালি গড়ৰ সংখ্যা পোৱা গৈছে 146টা। তাৰ সমান্তৰালকৈ সৰ্বমুঠ 2600তকৈ অধিক গড়ৰ সংখ্যা লাভ কৰা হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। আৰু শেহতীয়াকৈ 3 দিন ধৰি গড়ৰ গণনা প্ৰক্ৰিয়া চলিছিল। ৰাষ্ট্ৰীয় উদ্যানখনৰ ব্যাঘ্ৰ প্ৰকল্পত শেহতীয়াকৈ চলিছিল গড় গণনা প্ৰক্ৰিয়া, আৰু এই গড় গণনা প্ৰক্ৰিয়াত ইতিমধ্যে এশিঙীয়া গড়ৰ পোৱা গৈছে 2613টা। পূৰ্বৰ তুলনাত 200 গড় বৃদ্ধি হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। প্ৰাপ্তবয়স্ক মতা গড় 750টা, প্ৰাপ্তবয়স্ক মাইকী গড় 903টা ইতিমধ্যে গড় গণনা প্ৰক্ৰিয়াত ফলাফল আহি পৰিছে। আৰু এই গণনাত লিংগ চিনাক্ত নোহোৱা প্ৰাপ্তবয়স্ক গড়ৰ সংখ্যাও বুজন পৰিমাণে বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে 116টা। আৰু তাৰ সমান্তৰালকৈ অপ্ৰাপ্তবয়স্ক গড়ৰ তুলনাত মাইকী গড় পোৱা গৈছে যথেষ্ট। তাৰ সমান্তৰালকৈ 1-3 বছৰ বয়সৰ গড়ৰ সংখ্যা 279টা গণনাত লাভ কৰা হৈছে।